खुलुमबाय गिबियावनो एसबी चेनेल नायगिरि गासै राइजो राजा नोंथांमोनखौ आंनि चेनेलाव फिन खेबसेबाव आं हरेन ब्रह्म बरायना लाग्रोनाय जाबाय। बे समाव आं नोंथांमोननो मोनसे बिग बिग ब्रेकिं निउज होनो नागिरदों। बे बिग ब्रेकिं निउजआनो जाहैबाय बावैसो NLAB-नि सोद्रोमाफोरा हाग्रायाव थांफिनदोंमोन, गावसिनि जि सुक्ति एबा BTR सुक्ति, बे BTR सुक्तिखौ बिथांमोना गोजोनैनि थाखाय बिथांमोना हाग्रायाव थांफिनदोंमोन। नाथाय बिथांमोना दिनै फैफिनबाय आरो बे फैफिननाय लोगो लोगोनो बर'नि जारिमिनाव उग्रपन्थी एबा उदखारि हान्जाया जोब्बाय होननानै जों बुंनो हागोन। फैदो बिदिबा बिथांमोननि फैनायखौ रायजो राजाया बोरै मदद खालामदों, BTR-नि सिबा बोरैहाय बिथांमोनखौ मान बाउदों आरो आसाम सरकारनिफ्राय बिथांमोनखौ माबायदियै बरायनानै लादों, आं बेखौ नोंथांमोननो दिन्थिनो थाखाय आखायाव लाबाय। দাদা অলপমান চাই দিবচোন, এম বাথা আর্মি আপনি ধন্যবাদ আর এজন আছে বিরন ইসলারি অ্যালাইস আই বুসপার বিটিসি পদ বি দন্দা তেখেতলোক ঘৰলৈকে ঘূৰি আহিছে, গাঁৱৰ ঘৰৰ ল'ৰা ঘৰলৈকে যেনেকৈ ঘূৰি আহে। সন্মানীয় NLFB-ৰ আৰ্মি চিফ বি বাথা, সন্মানীয় NLFB-ৰ সভাপতি আই বি বিথিমুৰা আৰু ভাইচ চেয়াৰমেন সন্মানীয় বকো বসুমতাৰীৰ নেতৃত্বত 23-জনীয়া দলটো আজি আমাৰ মাজলৈকে ঘূৰি আহিছে। তেখেতলোকক মই অসম চৰকাৰৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই পুনৰ কৈছোঁ, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই জনোৱা আহ্বানৰ প্ৰতি তেখেতলোকে সন্মান জনাই ইয়ালৈকে ঘূৰি আহিছে। অসম চৰকাৰে ঘৰলৈ উভতি আহিছে আৰু কিছুমান কথাৰ কাৰণে হয়তো তেখেতসকলে জংঘললৈ পুনৰ উভতি গৈছিলে আৰু আজি তেখেতসকলে মূল তিনিজন নেতা বস বিদায় আৰু বি বীৰখাং এই তিনিজন ওলাই আহিছে। তেখেতসকলৰ লগত 20-জনকৈ কেডাৰ আহিছে আৰু কেইজনমান কেডাৰ আছে বুলি কৈছে, তেখেতসকলে যোগাযোগ কৰিছে, সেইসকলো অতি শীঘ্ৰে আহিব। তো আমি চবে আজি আদৰণি জনাবলৈ আহিছোঁ। আমি 100% শান্তি বিচাৰিছোঁ আৰু সেই শান্তিৰ প্ৰক্ৰিয়াত যাতে কোনো ব্যাঘাত নহয় সেইকাৰণে আজি আমি সকলো মিলি তেখেতসকলক আদৰণি জনাবলৈ আহিছোঁ। আমি বড়োলেণ্ডখন 100% শান্তি বিচাৰোঁ, অসমতো আমি 100% শান্তি বিচাৰোঁ। কাৰণ যোৱা 30-40 বছৰ আমাৰ ইয়াত বিভিন্ন সংগ্ৰামৰ নামত, বিভিন্ন ভাইলেঞ্চৰ নামত আমাৰ অঞ্চলত বহুতখিনি পৰিৱেশ বিনষ্ট হৈছিলে আৰু এইখিনি সময়ত শিক্ষা দীক্ষা অৰ্থনীতি
সকলো আমাৰ পিছ পৰি গৈছিলে আৰু সেই কাৰণে যোৱা বিটিআর চুক্তি হোৱাৰ পিছত আমি সবে আশা কৰি আছো এই অঞ্চলৰ এটা ষ্টেবিলিটি আহিব আৰু যি ইমান বছৰে আমি যিবিলাক আমাৰ সপোন আছিলে সেইবিলাকক বাস্তৱত ৰূপায়ণ কৰিবম বুলি আশা কৰিছোঁ গতিকে তেখেতসকলক আমি আদৰণি জনাইছোঁ আৰু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত এই গোটেই প্ৰক্ৰিয়াটো আগবাঢ়ি গৈ আছিলে আৰু তেখেতে আমাক সকলো কথা কৈছিলে যে সেইটো যেনেকৈ নহওক শান্তি প্ৰক্ৰিয়াটো সম্পন্ন কৰিব লাগে আজি তেখেতসকলে আহি গ'ল ইয়াৰ পিছত বাকীখিনি যিটো প্ৰক্ৰিয়া সেইটো মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত আগবাঢ়িব আমি শান্তি বিচাৰিছোঁ উন্নয়ন বিচাৰিছোঁ আৰু আমাৰ অঞ্চলৰ পৰা কোনো এজন যুৱকে যাহাতে কোনো কাৰণত জীৱন দিব লগা নহয় তেনেকুৱা এটা পৰিৱেশত আমি থাকিব পাৰোঁ এই এই প্ৰক্ৰিয়াৰ এই কথাটোৱে আমি বিচাৰিছোঁ বিটিআৰ মুখ্য হিচাপে আপুনি কাৰ্যবাহী শপত ল'লে তাৰপিছতে আপুনি বাৰম্বাৰ কৈছিলে চিৰ শান্তি যাতে এই অঞ্চলটোলৈ ঘূৰি আহে এইটো আপোনাৰ কূটনীতিকভাৱে বৃহৎ সাফল্য আপুনি এনেধৰণে আলফাকো আলোচনাৰ মাজলৈ আহ্বান জনাব নেকি আজি নাই নিশ্চয় আমি বিচাৰিম মানে আজি NDP চাৰিটা গোট চুক্তি সম্পন্ন কৰাৰ পিছত এটা সৰু গোট স্প্লিট হৈ পেলাই স্প্লিট ঠিক নহয় কেইজনমানে ওলাই গৈছিলে তেখেতসকলো আকৌ ৰিটাৰ্ণ আহিল আমি চবেই বিচাৰিছোঁ বৰ্তমান যিটো বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা আৰু পৃথিৱীখন যেনেকৈ আগবাঢ়ি গৈছে ইয়াত কেইজনমান ল'ৰা 100-200 ল'ৰা জংগলত থাকি সমাজখন আগুৱাই লৈ যাব নোৱাৰে আৰু সেই যিটো অস্ত্ৰ যুদ্ধ ইয়াত ভাৰতবৰ্ষৰ নিচিনা এখন ৰাষ্ট্ৰ অসমৰ নিচিনা এখন ৰাজ্যৰ যিমানখিনি ষ্ট্ৰং পুলিচ ফ'ৰ্চ আছে বা আৰ্ম ফ'ৰ্চেছ আছে ইয়াৰ লগত কোনোদিনে ফাইট কৰি কোনো এটা যুদ্ধত জিকিব পৰা নাযাব সেইটো বহুত প্ৰেক্টিকেল নহয় তো সেইকাৰণে আজিৰ সময়ত মই সবকো আহ্বান কৰোঁ আৰু বিশেষকৈ আলফাৰ কথা যিটো আপোনালোকে সুধিছে মই পৰেশ বৰা ডাঙৰীয়াক আগতেও কৈছোঁ এতিয়াও ক'ম তেখেতসকলে মূল খুঁটিলৈ ঘূৰি আহিব লাগে কাৰণ অসমৰ এই দীৰ্ঘদিনীয়া সংগ্ৰাম আমি সংগ্ৰামবোৰ সদায় ৰেচপেক্ট কৰোঁ কিন্তু কথা হৈছে কি এই সংগ্ৰামবিলাকৰ যদি বেলেঞ্চ শ্বীট এটা ওলাই চোৱা যায় তাত কিমানখিনি মৰিল কিমানখিনি বাচিল আৰু এই সংগ্ৰামবিলাকৰ দ্বাৰা আমাৰ কিমান লাভ হ'ল লছ হ'ল তেতিয়া প্ৰায় জিৰ'ৰ ফালে দেখা পোৱা যায় তো সেইকাৰণে আজিৰ বিশ্বায়নৰ যুগত সকলো সমাজত থাকি সুস্থিৰ এটা সমাজ গঢ়ি শিক্ষা দীক্ষা অৰ্থনীতি সংস্কৃতি সকলো দিশত উন্নয়ন হৈ যোৱাৰ কাৰণে কাম কৰাটোহে সবচে সমীচীন বুলি মই ভাবোঁ সেইকাৰণে মই আন্তৰিকতাৰে আহ্বান জনাওঁ পৰেশ বৰুৱা ডাঙৰীয়া আগবাঢ়ি আহিব লাগে অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিবাচকভাৱে সকলো কথা কৈ আছে আৰু তেখেতে নিজে খুব ছিৰিয়াছ আৰু কমিটেড এই ক্ষেত্ৰত আৰু ভাৰত চৰকাৰৰ যিটো গৃহমন্ত্ৰী আছে অমিত শ্বাহ ডাঙৰীয়া প্ৰধানমন্ত্ৰী আছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেখেতসকলো এই ক্ষেত্ৰত বহুত পজিটিভ হয় তো এনেকুৱা সময়ত এটা ভাল এটা পৰিৱেশ আছে যদি তেখেতসকলে আগবাঢ়ি আহে এইটো ভাল কথা হ'ব অসমৰ স্বাৰ্থতে এইটো এটা ভাল কাম হ'ব বুলি মই আশা কৰোঁ ৰাজনৈতিক পৃষ্ঠপোষকৰ বাবেই NLFB জন্ম হ'ব বুলি BTC নিৰ্বাচনৰ আগত বা এই অসম বিধানসভা নিৰ্বাচনৰ আগত শুনা পোৱা গৈছে বিভিন্ন ৰাজনৈতিক মুখৰ পৰা তেনেকুৱা কিবা গোন্ধ পাইছে নেকি নাই সেইটোতো নাই সেইটোতো সেই সময়ৰ কথা আছিলে আজি যিহেতু ঘূৰি আহিছে সমস্যা সমাধান হ'ল গতিকে আৰু আমি শান্তি নুফুৰাটোৱে ভাল যি হৈছে ভালে হৈছে যে আজি এটা শান্তিৰ পৰিৱেশ পাবলৈ গৈ আছোঁ ঘৰৰ ল'ৰা ঘৰলৈ উভতি আহিল ল'ৰাজন যিয়ে নহওক কিয় এইটো বড়ো অসমীয়া আদিবাসী বুলি কথা নাই এজন প্ৰত্যেকজন মানৱ যিটো জীৱন সেইটো খুব মূল্যৱান হয় সমাজৰ কাৰণে গতিকে তেখেতসকলে যে ভালে ভালে ঘৰত উভতি আহিল এইটোৱে আমাৰ ডাঙৰ কথা গতিকে আমি আৰু বেছি খান্দিবলৈ নাযাওঁ ইয়াত কোন আছে কোন নাই যদি কোনোবা আছেও এই কামটো কৰিবলৈ নাপায় মানুহৰ জীৱনৰ লগত খেলিব নালাগে আৰু অস্ত্ৰ এখন ৰাষ্ট্ৰত পুলিচ আৰু আৰ্মীৰ হাততে থাকিব বেলেগৰ হাতত ইলিগেল অস্ত্ৰ যাহাতে এখনো ইলিগেল অস্ত্ৰ নাথাকে সেইটোকে আমি আহ্বান কৰোঁ তেখেতসকলক গুৱাহাটীলৈ লৈ যোৱা হ'ব আৰু গুৱাহাটীত তেখেতসকলে থাকিব আৰু বাকীখিনি তেখেতসকলৰ সদস্যসকলৰ লগত যোগাযোগ কৰি কম সময়ৰ ভিতৰত বাকী সদস্যসকলক অনাৰ কাৰণে ব্যৱস্থা কৰা হ'ব ইয়াৰ ওপৰত আলোচনা চলি আছে আমি আহ্বান কৰি আছোঁ যে আমাৰ হয়তো 1-2 দিনত বহুতখিনি কেছ নিষ্পত্তি হ'ব আমাৰ তাত যিটো তথ্য আহিছে অসম চৰকাৰৰ তৰফৰ পৰা আৰু বাকী যিখিনি হাইনিয়াছ ক্ৰাইম ডাঙৰ ডাঙৰ কেছ ইয়াৰ ওপৰতো বিবেচনা কৰি আছে অসম চৰকাৰে গতিকে এটা ভাল এটা মীমাংসা আহিব সমাধান আহিব সেইটো আমি আশা কৰিছোঁ সেইটো NIA হওক বা CBI হওক যিহেতু এটা শান্তি চবেই বিচাৰোঁ আৰু শান্তিটো কোনোবাই আঁকোৱালি লৈছে বা ৰেচপেক্ট কৰিছে তেনেকুৱা ব্যক্তিবিলাকৰ ক্ষেত্ৰত এইটো অলপ হ'লেও ৰিলেক্সেশ্যন থাকিব সেইটো আমি আশা কৰিছোঁ ৰঞ্জন দৈমাৰী মুকলি আকাশৰ তলত কেতিয়া আহিব বড়ো ৰাইজে কিন্তু মানে খুব কম সময়ৰ ভিতৰত তেখেতে হয়তো জেলৰ পৰা ওলাই আহিব আমাৰ তাত তেনেকৈ আমি আলোচনা বিলোচনাত আমি খবৰ পাই আছোঁ আৰু অসমৰ
মুখ্যমন্ত্রী ডাঙরিয়াও বিচারিছে যে তেখেতে বাহির আহক সেটা তেখেতেও বিচারিছে। সেই কারণে আমি আশা করছো যে তেখেতে কম দিনের ভিতরতে হয়তো ওলাই আসবে।